হেল্ল' গাইজ, গুড মৰ্ণিং। আপোনালোকৰ কি খবৰ? আশা কৰোঁ আপোনালোকৰ নিশ্চয় খবৰ ভাল বুলি, আৰু এনেদৰে যেন নতুন বছৰটি আৰু দিনবোৰ যেন ভালদৰে যেন যাওক বুলি তাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু আজি মোৰ অন্য এটি ভিডিঅ'লৈ, মোৰ চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো বেয়া লাগিলেও আপোনালোকে যেন অকণমান টাইম উলিয়াই চাব বুলি। তেনেহ'লে ঠিক আছে, আপোনালোকৰ ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। আৰু আজি ভাবিলোঁ কিয়নো পুৱাই পুৱাই সৰু সুৰা এটা ভিডিঅ' কৰোঁ বুলি, সেইকাৰণে ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। এয়া ৰাতিপুৱা যিখিনি মোৰ বাঁহী বন, কাম বন, সকলোখিনি কাম কৰি ধৰি লৈ আৰু একদম মানে কি ক'ব আৰু, ঘৰখনৰ কুকুৰ মেকুৰীও মানে অভাৱ নাই, সকলোখিনি কুকুৰ মেকুৰী চব আছে। সেইটো কাৰণে অকণমান মানে ৰুমবিলাক লেতেৰাও হয় আৰু ল'ৰা ছোৱালীও লেতেৰা কৰে নহয় জানো। তাৰ কাৰণে ভাবিলোঁ কিয়নো অকণমান চাফ চিকুণ কৰা যাওক। আৰু নিত্যকৰ্ম সকলো মানুহে ৰাতিপুৱাৰ পৰা এইখিনি নিত্যকৰ্ম থাকে, অলপ চাফ চিকুণকৈ ভাবিলোঁ একদম মানে জখিনিজনী গোটে হৈও আছিলোঁ, এইফালে চুলিখিনি বান্ধি লৈছোঁ আৰু বাঁহী বনখিনি কৰা তেতিয়া মই আৰম্ভ কৰিছোঁ আৰু।